কোনোবা যদি বিক্ৰী হৈ পেলাই নৰেন্দ্ৰ মোদী আহিছে বুলি প্ৰতিবাদ নকৰিবলৈ আহ্বান কৰে সেনেকুৱা আহ্বানক বীৰ লাচিত থানা অসমে কেতিয়াও মানি নলয় আমি প্ৰতিবাদ কৰিম আমাৰ কামেই হৈছে প্ৰতিবাদ কৰা কিন্তু আমাৰ ৰণনীতি কি হ'ব সেইটো আমি আজিয়ে নকওঁ ইমান বিয়োগম এছ বিভাগ আছে চি আই টি বিভাগ আছে তেওঁলোকে উলিয়াই লওক কাইলৈ আমি কি প্ৰতিবাদ কৰিম আৰু অসম আৰক্ষী সাজু থাকক আমাক গ্ৰেপ্তাৰ কৰিবলৈ আমিও সাজু আছোঁ এঘৰি যুঁজিবলৈ বিজেপিয়ে চাই ল'ব লাগিছিলে আমাৰ লাচিতৰ মূৰ্তি জনা আমাৰ পৰা শিকি লৈ বনোৱাহেঁতেনে হয় আমাৰ লগত এইবোৰ কথা নেপাতে ভাল কথাবোৰ আমাৰ লগত পাতিব লাগে যে নৰেন্দ্ৰ মোদী আহিব নৰেন্দ্ৰ মোদী আহিব আৰু লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি তেওঁ উন্মোচন কৰিবলৈ আহিব ভাল কথা কিন্তু তেওঁৰ লগত যে সেই কাখন লৈ আহিব সেইটো বেয়া কথা এতিয়া লাচিত বৰফুকনক আজি অপমান কৰা হৈছেনে নাই অসমত যিজন লাচিত বৰফুকনে মোগল খেদি অসমীয়া জাতিক ৰক্ষা কৰিলে আৰু সেইজন লাচিতৰ অপমান কৰি আজি বিজেপিয়ে ইয়াত কা আনি নৰেন্দ্ৰ মোদীয়ে ইয়াত এক কোটি সত্তৰ লাখ বাংলাদেশী অহা এটা পথ খুলি থৈ যাব আৰু অসমৰ খিলঞ্জীয়া জনগণ বহি থাকিব প্ৰতিবাদ নকৰিব এইটো বস্তু নহ'বতো প্ৰতিবাদ হ'ব কাইলৈ অসমৰ খিলঞ্জীয়া জনগণে প্ৰতিবাদ কৰিব বিৰল লাচি থানা অসমে প্ৰতিবাদ কৰিব বিৰ লাচি থানা অসমৰ ভালপোৱা প্ৰত্যেক খিলঞ্জীয়া মানুহে প্ৰতিবাদ কৰিব কিন্তু আমাৰ ৰণনীতি কি হ'ব সেইটো আমি আজিয়ে নকওঁ ইমান বিয়োগম এছ বিভাগ আছে চি আই ডি বিভাগ আছে তেওঁলোকে উলিয়াই লগ কাইলৈ আমি কি প্ৰতিবাদ কৰিম কিন্তু আমি এতিয়াই নকওঁ যুদ্ধৰ যুদ্ধৰ ৰণনীতি আগতে ঘোষণা কৰা নহয় আৰু ক'ৰ্টৰ আগত অনশন কৰি ক'ৰ্টৰ আগত ধৰ্মঘট কৰি কা বাতিল কৰিব নোৱাৰে কাৰ কাৰণে ৰাজপথত ওলাব লাগিব আৰু ৰাজপথ সংগ্ৰামত আমি বিশ্বাসী হয় আৰু যদি কোনোবা সংগঠনে ভাবিছে যে ক'ৰ্টৰ আগত ধৰ্মঘট কৰি পেলাই কা বাতিল কৰিব তেওঁলোকে বিজেপিৰ লগত মিলি ককাই ভাই খেল এখন খেলি আছে সেই খেলখনক অসমৰ জনগণে বিশ্বাস নকৰে আৰু লতাশিলৰ আন্দোলনক অসমৰ জনগণে বিশ্বাস নকৰে ৰাজপথৰ আন্দোলনত অসমৰ জনগণে বিশ্বাস কৰে আৰু আন্দোলন ৰাজপথত হ'ব আৰু কাইলৈৰ পৰা হ'ব নৰেন্দ্ৰ মোদী আহিছে নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে প্ৰতিবাদ হ'ব আৰু আচলতে বিজেপিয়ে চাই ল'ব লাগিছিলে আমাৰ লাচিত মূৰ্তি জনা আমাৰ পৰা শিকি লৈ বনোৱাহঁতেনে হয় আমাৰ লগত এইবোৰ কথা নাপাতে ভাল কথাবোৰ আমাৰ লগত পাতিব লাগে বোলে তোমালোকে ইমান ধুনীয়া বনাইছা তোমালোকৰ মূৰ্তিটোৰ নিচিনা আমি এটা মূৰ্তি বনাওঁ আমাৰ পৰা শিকি ল'লেই হয় কথাখিনি যিখিনি নেজানে নজনা কথাখিনি আমাৰ পৰা শিকি ল'ব লাগে লাজ কৰিবলৈ কি আছে হয়নে নহয় আপোনালোকে আমাৰ লাচিতৰ মূৰ্তিজনা ধুনীয়াকৈ বিজেপিৰ নেতাকৰ্মীবিলাকক দেখুৱাই দিব যে লাচিত আচলতে লাচিতৰ মূৰ্তিজনা কেনেকুৱা হ'ব লাগিছিলে আৰু তেওঁলোকে কেনেকুৱা বনালে আৰু অসমৰ জনগণে সদায় আমাৰ এই যিজনা আমি মূৰ্তি স্থাপন কৰিছোঁ সেইজনা মূৰ্তিকে সদায় শ্ৰদ্ধাৰে সেৱা কৰি যাব আৰু ইয়াত কোনোবাই ভূতৰ কাৰণে লাচিতক যদি অপমান কৰিবলৈ লয় আমাৰ তাত আপত্তি আছে আৰু আমাৰ তাত আপত্তি থাকিব আৰু কাইলৈ প্ৰতিবাদ হ'ব মই শ্ৰদ্ধাৰ সংবাদকৰ্মীসকলক এটা কথা অনুৰোধ সুধি অনুৰোধ জনাইছোঁ যে কি প্ৰতিবাদ হ'ব এইটো নুশুধিব কাৰণ ৰণনীতি আগতে কোৱা নহয় ৰণনীতি আগতে কোনে কয় যোনে চৰকাৰৰ লগত মিলি থাকে কাইলৈ প্ৰতিবাদ হ'ব আৰু নৰেন্দ্ৰ মোদী প্ৰতিবাদৰ বাবে সাজু থাকক আৰু অসম আৰক্ষীয়ে আমাক গ্ৰেপ্তাৰ কৰিবলৈ সাজু থাকক অঁ অসমৰ জনগণে আজি আজি যদি আজি যদি আপোনালোকে অসমৰ গাঁৱে ভূঞে ক'ৰবাত যায় প্ৰত্যেক মানুহৰ অন্তৰত থকা সংগঠনটো হৈছে বিল আছিতানা আৰু কাইলৈ সেইকাৰণে স্বতঃস্ফূৰ্ত প্ৰতিবাদ হ'ব আৰু প্ৰতিবাদলৈ বিল আছী টানাই আহ্বান জনাইছে আৰু কাইলৈ হ'ব কাইলৈ হোৱাৰ পিছত আমি সম্ভৱ জেললৈ যাম কিন্তু আপোনালোকে এটা কথা স্পষ্টকৈ জানক যে কোনোবা যদি বিক্ৰী হৈ পেলাই নৰেন্দ্ৰ মোদী আহিছে বুলি প্ৰতিবাদ নকৰিবলৈ আহ্বান কৰে সেনেকুৱা আহ্বানক বীৰ লাচিত থানা অসমে কেতিয়াও মানি নলয় আমি প্ৰতিবাদ কৰিম আমাৰ কামেই হৈছে প্ৰতিবাদ কৰা দেশ জাতিৰ কাৰণে প্ৰতিবাদ কৰিবলৈ অসমৰ খিলঞ্জীয়া জনগণে এটা শক্তিক দায়িত্ব দিছে আৰু যি শক্তিয়ে বীৰ লাচিতৰ এক সু উচ্চ প্ৰতিমা আমাৰ মুখ্য কাৰ্যালয়ত আমি ইতিমধ্যে স্থাপন কৰিছোঁ আৰু আপোনালোকে অন্ততঃ এটা বিশ্বাস কৰিব যে আমাৰ আমাৰ মূৰ্তি জনা ধুনীয়া হৈছে নে বিজেপি জনা ধুনীয়া হৈছে সেইকাৰণে মই পুনৰ আহ্বান জনাইছোঁ বিজেপিয়ে নাজানিলে কিছুমান কথা আমাৰ পৰা শিকি ল'ব লাগে লাজ কৰিব নালাগে বিজেপিয়ে বনাইছে আৰু বিজেপিয়ে বনাইছে এতিয়া চৰকাৰ বিজেপি বিজেপিয়ে বনাইছে এতিয়াতো আমি কংগ্ৰেছে বনাইছে বুলি ক'ব নোৱাৰিম হা এইটো স্পষ্টকৈ আৰু আৰু কাইলৈ প্ৰতিবাদ হ'ব আৰু অসম আৰক্ষী সাজু থাকক আমাক গ্ৰেপ্তাৰ কৰিবলৈ আমিও সাজু আছোঁ এঘৰি যুঁজিবলৈ লাচিত ব এতিয়া চাওক অসমত এনেকুৱা এটা পৰিৱেশ মই শিৱসাগৰৰ ফালৰ পৰা আহি আছোঁ গোটেই ৰাস্তাত হৰ্দিং নৰেন্দ্ৰ মোদীৰ ইয়াততো আমি লাচিতৰ এখনো ফটো নেদেখিলোঁ এতিয়া নৰেন্দ্ৰ মোদী লাচিত বৰফুকনতকৈ ডাঙৰ নেকি গুজৰাটী মানুহৰ কাৰণে নৰেন্দ্ৰ মোদী লাচিত বৰফুকনতকৈ ডাঙৰ হ'ব পাৰে আমাৰ খিলঞ্জীয়া জনগণৰ কাৰণে নৰেন্দ্ৰ মোদী লাচিত বৰফুকনতকৈ ডাঙৰ নহয় বিজেপি নেতাকৰ্মীৰ কাৰণে নৰেন্দ্ৰ মোদী ভগৱান হ'ব পাৰে বিল আছে সৈন্যকৰ কাৰণে নৰেন্দ্ৰ মোদী ভগৱান নহয় বিকৃত ৰূপ দিছে সেইকাৰণেতো আমি এই প্ৰকৃত ৰূপটো আমি ইয়াত স্থাপন কৰি থৈছোঁ কাইলৈ কাইলৈ নৰেন্দ্ৰ মোদীয়ে ইয়াত দেখি যাবতো প্ৰকৃত ৰূপটো নৰেন্দ্ৰ মোদীয়ে খালী নাভাবিলে হয় যে এই তেওঁলোকতোৱে এইটো বুলি সেইটো আমি কাইলৈ ইয়াত হৰ্দি লগাই দিব লাগিব আৰু কথাবিলাক এনেকুৱা আৰু এটা কথা স্পষ্ট কাইলৈ প্ৰতিবাদ হ'ব অসমৰ চি আই ডি বিভাগে উলিয়াই লওক বিল আছেনে কাইলৈ কি প্ৰতিবাদ কৰিব